আগত মই আহোঁতে আপোনালোকে ইয়াত পূৰা কাম চাম চলি থকা দেখে প্ৰায় কাম হৈ থাকে আজি আপোনালোকে ইয়াত দেখা পাইছে এটা নিমাও পৰিৱেশ আপোনালোকে নমস্কাৰ জনাইছোঁ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত মই পৰেশ বৰুৱা আগন্তুক ইংৰাজী নৱবৰ্ষৰ সকলোকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু যিহেতু মই আপোনালোকক মাজুলী আৰু লখিমপুৰ যি সংযোগী দলং সেই দুখন দলং হ'ব দুইখন দলঙে যিহেতু আপডেটবিলাক দি আহোঁ আৰু মাজুলী আৰু যোৰহাট যি সংযোগী দলং সেয়া তাৰো আপডেটবিলাক মই আপোনালোকক দি আহোঁ কিন্তু বহুত দিন হ'ল মই লুইটৰ ওপৰতেই হওক বা সোৱনশিৰ ওপৰতেই হওক যি দুখন মাজুলী আৰু লখিমপুৰ যি দুখন সংযোগী দলং বনাই থকা হৈছে তাৰ আপডেট দিয়া নাই নিদিয়াৰ কাৰণে আপোনালোকে মোক বহুতে কমেণ্ট কৰি মানে ইনষ্টাগ্ৰামত বেছি সুধিছে মানে ইউটিউবতো সুধিছে কিন্তু ইনষ্টাগ্ৰামত বহুতে পাৰ্চনেলি মেছেজ কৰি মোক বহুতে সুধি আছে আৰু আপোনালোকৰ যিটো আগ্ৰহ সেই আগ্ৰহটো দেখি মোৰ নিজকে বহুত ভাল লাগিছে আপোনালোকে যে বহুতেই দলংখনৰ বিষয়ে জানিব বিচাৰি আছে সেইটো মই জানি বহুতো ভাল লাগিছে সেইকাৰণে বহুত দিনৰ বিৰতিৰ পাছত মই যিহেতু বহুত দিন ইয়াৰ মাজুলী আৰু লখিমপুৰ যি দুখন সংযোগী দলং সেই দলংকেইখনৰ বিষয়ে মই বহুত দিন আপডেট দিয়া নাই কিন্তু আপোনালোকৰ যি কমেণ্ট সেই কমেণ্টৰ কাৰণে আপোনালোকৰ যি অনুৰোধ অনুৰোধ ৰক্ষা কৰি মই আজি আহি বৰ্ত বৰ্তমান উপস্থিত হৈ গৈছোঁ বৰ্তমান লুইতৈৰ ওচৰত এইখন আপোনালোকে দেখা পাই আছে এইখন হৈ গ'ল লুইট নৈ লুইতৈৰ ওপৰত যিখন দলং বনাই থকা হৈছে দলংখনৰ কিমান কাম হ'ল মই এই ভিডিঅ'টোত মই জনাম জনোৱাৰ লগে লগে এই লুইতৈৰ পাৰ হৈ যিটো ৰাস্তা সেই ৰাস্তাটোও মই দেখাম নেক্সট ভিডিঅ'ত আজি মই যিহেতু আহিছোঁ আজি আহিছোঁ মানে মই তিনিটা ভিডিঅ' আজিয়ে বনাই লৈ যাম যিহেতু যিহেতু মোৰ ঘৰৰ পৰা দূৰ হয় দূৰ হৈ ইয়ালৈ আহি থকাটো ইমান সম্ভৱ নহয় সেইকাৰণে মই আজি আহোঁতেই তিনিটা ভিডিঅ' মই বনাই নিম যিখন লুইত নৈৰ ওপৰত বনাই থকা হৈছে দলংখনৰ বৰ্তমান কাম কিমান আগবাঢ়িলে মই এই ভিডিঅ'টোত মই আপোনালোকক দেখাম আৰু তাৰপিছত যিটো ৰাস্তা লুইত নৈৰ পাৰ হৈ যিটো ৰাস্তা ৰাস্তাটোত কিমান কাম হ'ল সেয়া দেখাম আৰু তাৰ আগত যিমানবিলাক মানে যি সোৱনশিৰ আছে এই সোৱনশিৰ নৈৰ ওচৰত কাম কিমান চলিছে সেয়া মই এই ভিডিঅ'যোগে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম মই এতিয়া আপোনালোকে এইখন দেখা পাই আছে এইখন দেখা পাই আছে লুইত ওপৰত যিখন দলং সেই দলংখনৰ ইয়াত মই আপোনালোকক দেখাই আছোঁ দেখা পাইছে আপোনালোকে ইয়াত কিমান কাম হ'ল দেখা পাইছে কিন্তু এতিয়া আপোনালোকে আগত মই ইয়াত যিহেতু ভিডিঅ' বনাই বোলে মই যেতিয়া আহোঁ আগত মই আহোঁতে আপোনালোকে ইয়াত পূৰা কাম চাম চলি থকা দেখা প্ৰায় কাম হৈ থাকে আজি আপোনালোকে ইয়াত দেখা পাইছে এটা নিমাহ পৰিৱেশ মই আপোনালোকক দেখাই দিছোঁ ইয়াৰ পৰিৱেশটো ইয়াত এটা নিমাহমাহ পৰিৱেশটো দেখা পাইছে মানে আজি কি হ'ল সেই আজি এই অলপ আগত ইয়াত দেখা পাই আছে এই দাম পাৰীখন যে থোৱা আছে সেই সিমানমানত যিহেতু কাম কৰি থাকোঁতে কেইজনমানে ওপৰত কাম কৰি আছিলে ইয়াত যিবিলাক ওপৰত ৰ'দ চদ এইবিলাক লগাই থকা হৈছিলে এইবিলাক খুলি আছিলে খুলি থাকোঁতে এজন তলত আছিলে তাৰপৰা ওপৰৰ পৰা যিহেতু ৰ'দ পুৰি এজন কৰ্মীয়ে আজি আকৌ পুনৰ মৃত্যু হ'ল আগতেও হৈছে আপোনালোকে গম পায় আগতে লাইনত লাগি বা মৃত্যু হৈছে আজি তেনেকৈ তলত আছিলে আৰু তেখেতক যাবলৈ হাক দিছিলে সেইজনো কৰ্মীয়ে হয় ইয়াত দলঙত যিহেতু বনোৱাই হয় দলঙত কাম কৰি আছিলে তলত যাবলৈ শাক দিওঁতে ওপৰৰ পৰা খুলি আছিলে তেখেতে নুশুনাকৈ গ'ল আৰু যিহেতু ওপৰৰ পৰা ৰ'দডাল পৰিলে ৰ'দ পৰি পেলাই লগালগ মৃত্যু হ'ল সেইকাৰণে আজি ইয়াত আপোনালোকে এটা নিমু পৰিৱেশ দেখা অন্য কাৰণ নহয় মানে ইয়াত যেন যি ইয়াত যি কৰ্মী আছিলে যি বনোৱা আছিলে বনোৱাজনৰ মৃত্যুৰ কাৰণে যিহেতু আজি বৰ্তমান ইয়াত কামটো চলা নাই সেইকাৰণে আপোনালোকে এটা নিমুৱা পৰিৱেশ দেখা পাইছে যিহেতু এনেকুৱা ৰ'দ এডাল পৰিলে ওপৰৰ পৰা এই তাত যে আপোনালোকে দেখিছোঁ এই ওপৰত যে লগাই থৈছে মই দেখাই দিছোঁ এই ওপৰত যে লগাই থোৱা হৈছে এনেকুৱা ডাঙৰ এনেকুৱা পাতিবিলাক ৰদ নহয় মানে এইটো পাতি মাটি এডাল ওপৰৰ পৰা খুলি থাকোঁতে কেনেকৈ মানে অকস্মাতত তললৈ সৰি পৰিলে আৰু বনোৱাজন তলত আছিলে তলত থাকোঁতে তেখেতৰ গাত পৰিলে আৰু গাঁত পৰি লগালগ মানে প্ৰথম ভৰি গাত মানে ডাইৰেক্ট মাথাত পৰা নাই ভৰিত পৰিলে বুলি কোৱা শুনিছোঁ তাৰপিছত এডাল পৰিলে যেতিয়া তাৰপাছত ইয়াতে অলপ ইয়াৰ পৰা চিভিল লাইন নিলে চাগে নিয়াৰ পিছত যিহেতু মৃত্যু হয় ইমান সঠিকভাৱে মই গম পোৱা নাই মই থুলমূলকৈ গম পাইছোঁ আৰু যিহেতু মই আজি দেখাই দিম আপোনালোকক বৰ্তমান এইখন যিখন দলং দুই তিনি ওপৰত যিখন দলং এই দলংখনৰ কামনো কিমান হ'ল মই এই ভিডিঅ'টো যোগে আপোনালোকক দেখাই আহি আছোঁ বৰ্তমান আৰু এয়া দেখা পাইছে ইমান মাললৈকে আপোনালোকে মই আগৰ যেতিয়া ভিডিঅ'বিলাক দি আছিলোঁ ভিডিঅ'বিলাক দি থাকোঁতে ইমান মালৈকে আপোনালোকে ওপৰত যিটো শ্লেবটো শ্লেবটো যিহেতু ঢালিছিলে আপোনালোকে দেখা পাইছিলে আজি মই দেখাইছোঁ আপোনালোকে দেখিছে এইখন প্ৰায় শেষ মানে ছেভেণ্টি এইট্টি পাৰ্চেণ্ট কাম এইখন দলঙৰ কাম সম্পূৰ্ণ হৈ গৈছে যিহেতু ইয়াত আপোনালোকে দেখা পাইছে ওপৰৰ ছাইডৰ যিবিলাক আছে এইবিলাক বনাবলৈ আছে আৰু এইটো ওপৰৰ যিটো ডেস্ক লেপ ডেস্ক লেপটোত ঢালি বৰ্তমান হৈ গৈছে হৈ গৈছে মানে শেষলৈকে ঢালি নাই মই এতিয়া আপোনালোকৰ অলপ আগলৈ গৈ পেলাই মই যিহেতু দেখামগৈ বা দেখাই দেখাই আহি আছোঁ এইখন যিখন আমাৰ ৰুইট নৈৰ ওপৰত যিখন দলং সেই দলংখন কাম প্ৰায় সম্পূৰ্ণ বুলি ধৰিব পাৰি সেইখন দলঙৰ কাম প্ৰায় সম্পূৰ্ণ হৈছেহি আৰু বেছি নাই আছে যদি এইফালে মূৰত অলপ কাম আছেগৈ সেইটো মই এতিয়া এনেকৈ পাৰ হৈ যাম পাৰ হৈ গৈ পেলাই ইটো মূৰৰ পৰা মই অলপ আপোনালোকক দেখাই দিমগৈ এতিয়া মই এইকণলৈকে দেখালোঁ দেখাই যেতিয়া মই ইয়াৰ যেতিয়া আগত আহিছিলোঁ আগত আহোঁতে মই আপোনালোকক কৈছিলোঁ আগতে এইফালে যিহেতু অহা যোৱা কৰিব পাৰি এতিয়া আৰু কাম চলাৰ লগে লগে এইফালিটো এইটো ৰাস্তা দি যদি অহা যোৱা কৰিব নোৱাৰি এতিয়া আপোনালোকে সুধি শুনা পাইছে যিটো অঘটন হৈছে তেনেকুৱাবিলাকৰ কাৰণে ধৰি লওক এইফালেদি অহা যোৱা কৰিব নোৱাৰি আৰু তেতিয়া মই আপোনালোকক ইয়াত দেখাইছিলোঁ বাঁহ চাহ ইয়াত পূৰা দুমাই থৈছিলে মই তেতিয়া আপোনালোকক কৈছোঁ এইফালেদি এখন দলং হ'ব বাঁহৰ দলং যিখন অহা যোৱা কৰিব পৰা সুবিধা হ'ব সেই সুবিধাৰ কাৰণে দলংখন এতিয়া কমপ্লিট হৈ গ'ল মই তেতিয়া যেতিয়া সেই ভিডিঅ'টো বনাইছিলোঁ এই ভিডিঅ'টো বনাই থাকোঁতে ইয়াত বাঁহ পূৰা তাত ইয়াত ডুমাই থৈ আছিলে মই তেতিয়া আপোনালোকক কৈছিলোঁ যে খুব কম দিনৰ ভিতৰতে এই দলংখন বাঁহৰ দলংখন যিহেতু অহা যোৱা কৰিবৰ কাৰণে আমাৰ জনসাধাৰণ অহা যোৱা কৰিবৰ কাৰণে এই দলংখন বনাওঁ বুলি মই আপোনালোকক সেই ভিডিঅ'টোত জনাইছিলোঁ এতিয়া এইখন বাঁহৰ দলংখন কমপ্লিট হৈ গ'ল মই এতিয়া এইখন দলঙেদিয়ে যিহেতু পাৰ হৈ যাম পাৰ হৈ গৈ পেলাই মই যিখন সোৱনশিৰ সোবনশিৰটো কিমান কাম হৈছে মই আপোনালোকক দেখামগৈ এতিয়া মই আপোনালোকক ইয়াৰ পৰা দেখাই লৈছোঁ লুইটিনৰ ওপৰত যিখন দলং বনাই থকা হৈছে সেই দলংখন বৰ্তমান ইয়ালৈকে হৈ গৈছে এইটো কেই নম্বৰ পোষ্ট আছে মই বৰ্তমান ওচৰৰ পৰা মই দেখা নাই মই ইয়াৰ পৰা চাই লৈছোঁ ৰ'ব কেই নম্বৰ পোষ্টলৈকে ওপৰৰ যিটো ডেস্ক শ্লেপ ডেস্ক শ্লেপৰ কাম সম্পূৰ্ণ হ'ল মই প্ৰথম আপোনালোকক দেখাই ল'ম মানে এইটো মই এইফালে ইয়াত লিখা আছে এইফালে প'ষ্টটোত চাই ল'ব লাগিব মই ওচৰৰ পৰা ধৰিব পৰা নাই মানে বহুত দিন অহা নাই অহা নাই কাৰণে অলপ পাহৰি গৈছোঁগৈ কোনটো কেই নম্বৰ প'ষ্ট আছিলে এইটো দেখা পাই আছে আপোনালোকে এইটো বাৰ নম্বৰ প'ষ্ট বাৰ তেৰ চৈধ্য চৈধ্য নম্বৰ পোষ্টলৈকে যিহেতু ওপৰৰ যিটো ডেস্ক লেপ ডেস্ক্লেবৰ কাম বৰ্তমান সম্পূৰ্ণ হৈ গৈছে আৰু চৈধ্যৰ পৰা এইফালে যিকেইটা প'ষ্ট আছে সেই প'ষ্টকেইটাৰ যি গাদাৰ গাদাৰ উঠোৱা হৈ গৈছে বৰ্তমান যিটো পিয়াৰ কেপ পিয়াৰ কেপৰ ওপৰত সেইকেইটাত গাদাৰ উঠাইছে কিন্তু ডেস্ক লেবৰ কাম কৰিবৰ কাৰণে ফৰ্মা ফৰ্মা ফিটিং ফৰ্মা ফিটিং কৰি আছে আপোনালোকে দেখা পাইছে ফৰ্মা ফিটিং কৰি আছে আৰু মই এতিয়া গৈ এইফালে তেনেকৈ পাৰ হৈ গৈ মই ইটো ছাইডৰ পৰা অলপ এই ভিডিঅ'টোত আপোনালোকক দেখাম দেখোৱাৰ পিছত যিটো ৰাস্তা ৰাস্তাটোনো কিমান কাম হৈছে ৰাস্তাটো কাম কৰিছে নাই যিখন আমাৰ মই আপোনালোকক প্ৰথমৰ পৰাই কৈ আহিছোঁ যিখন আমাৰ মাজুলী আৰু লখিমপুৰ যি সংযোগী যি দুখন দলং হ'ব এই দুখন দলং এখন লুইত নৈৰ ওপৰত হ'ব আৰু এখন হ'ব সোপনশিৰি নৈৰ ওপৰত মই আপোনালোকক প্ৰথম পায় যিহেতু কৈ আহিছোঁ আপোনালোকে গম পায় আৰু মই আজি আপোনালোকৰ প্ৰথমে লুইত নৈৰ দলংখন দেখালোঁ তাৰপিছত লুইত নৈৰ পাৰ হৈ যিটো ৰাস্তা তাত এটা মাজত যিহেতু চাপৰি আছে আউনী বাৰী আৰু তেনেকৈ আৰু কানিয়াজাননে কিবা তেনেকুৱা মাজত আৰু চাপৰি আছে মই চাপৰিবিলাকো নাম বৰ্তমান পাহৰি গৈছোঁ বাৰু দুটামান চাপৰি আছে সেই চাপৰি দুটাটো যিহেতু ৰাস্তা হ'ব তাৰ পৰা এইখন সোৱনশিৰ তাৰ এখন দলং বনোৱা হ'ব মই সেই ৰাস্তাটো কাম কৰি আছে নে মই দেখাম যিটো আমাৰ বালিচাপৰিৰ পৰা ইয়ালৈ অহা যিটো ৰাস্তা এই ৰাস্তাটো বৰ্তমান কাম কৰি আছে ইয়াত ধুমুহা গতিত কাম চলি আছে এইখন দলঙৰ কাম ধুমুহা গতিত কাম চলি আছে যি আমাৰ মাজুলী আৰু যোৰহাট যি সংযোগী দলং সেই দলংখনৰ যেনেকৈ কাম হোৱা নাই চলা নাই মই সেইখনৰ বিষয়ত কিয় কাম চলা নাই কি কাৰণ কিয় কেতিয়াৰ পৰা চলি চলিব মই সকলোবোৰ আপোনালোকক মই জনাইছোঁ কিন্তু এই ইয়াত তেনেকুৱা বিসংগতি একো নাই ইয়াত প্ৰথমৰ পৰা ইয়াত ধুমুহা গতি ধুনীয়াকৈ কামবিলাক ইয়াত সুন্দৰভাৱে হৈ আছে আৰু বৰ্তমানত তেওঁলোকে কামবিলাক ইয়াত কৰি আছে মই সম্পূৰ্ণ দেখাম এতিয়া মই বাইকখন যিহেতু আনিলোঁ আনি এনেকৈ এইফালে পাৰ হৈ গৈ মই আপোনালোকক ইটো মূৰৰ পৰা অলপ দেখামগৈ আৰু মই ভিডিঅ'টোৰ মাজতে এটা কথা কওঁ মই ভাবিছিলোঁ প্ৰথম যেতিয়া মই ভিডিঅ'বিলাক বনাইছিলোঁ মই তেতিয়া ভাবিছিলোঁ যে মাজুলী ৰাইজে ভিডিঅ'বিলাক চাই ভাল পায় মই এতিয়া গম পাইছোঁ আপোনালোকক মই অলপ দিন ভিডিঅ' নিদিয়াৰ নিদিওঁতে আপোনালোকে ইনষ্টাগ্ৰামত মোৰ এনেকুৱাই মেছেজ কৰিছে কাম কি হ'ল কাম বন্ধ হৈ আছে নেকি ভিডিঅ' আপডেট দিয়াকৈ দিয়া নাই কেলৈ কি হৈছে সকলোবোৰ সুধিছে মাজুলীৰ বাহিৰত মাজুলীৰ পৰা বাহিৰৰ বহুতো ৰাইজে যে এই বিষয়ে জানিব আগ্ৰহ প্ৰকাশ কৰে জানিব বিচাৰে জানিবৰ কাৰণে আগ্ৰহী মই সেইটো মই জানি নিজকে মই বহুত ভাল লাগিছে মই ভাবিছোঁ প্ৰথম ভাবিছোঁ মাজুলী ৰাইজে চাই চাগে মই এতিয়া গম পাইছোঁ কমাণৰে আৰু আপোনালোকে ইমান মৰম দিছে ভিডিঅ'বিলাকত ভাল ভাল এটা ভিউজ আহিছে আপোনালোকৰ মৰমৰ কাৰণে মই আপোনালোকক বহুতো ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকে বহুতোৱে জানিব যিহেতু বিচাৰিছে মাজুলীৰ বাহিৰৰ যে বহুতে জানিব বিচাৰিছে মাজুলীৰ এই দলংকেইখনৰ বিষয়ে মই নিজকে বহুতো মই মানে নিজৰে মোৰ বহুতো ভাল লাগিছে সেইকাৰণে মই আজি আপোনালোকক অনুৰোধ ক্ৰমে মই ভিডিঅ'টো বনাবলৈ আহিলোঁ আৰু এতিয়া মই ইয়াত দেখালোঁ এতিয়া আগত যাম আগত গৈ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম মই এতিয়া প্ৰথম আহি লওঁ এইফালে পাৰ হৈ গৈ মই আগৰ পৰা মই আপোনালোকক অলপ দেখাম এইটো ভিডিঅ'টোত যিহেতু মই তিনিটা ভিডিঅ' কৰিম এটা ভিডিঅ'তে যি সম্পূৰ্ণ দেখাই দিওঁ তেতিয়া ভিডিঅ'টো বহুত দীঘল হৈ যাব আপোনালোকেও চাই পেলাই আমনি পাব ইমান দীঘল ভিডিঅ'টো মই প্ৰথম লুই টিনিৰ ওপৰত কিমান কাম হ'ল দেখাম তাৰপিছত ৰাস্তাটো দেখাম তাৰপৰা ৰাস্তাটো পাৰ হৈ যি সোবনখিৰ সোবনখিৰত কিমান কাম হৈছে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এতিয়া আমি ইটো মূৰ গৈ লওঁ মই এতিয়া পাৰ হৈ আহিলোঁ পাৰ হৈ আহিলোঁ মানে মই আপোনাক যিখন কৈছিলোঁ বাঁহৰ দলং এইখন বাঁহ মানে খুটাকেইটাহে বাঁহৰ আৰু এইফালে ওপৰত কাঠ ধুনীয়াকৈ পাৰি দিছে দেখা পাইছে কাঠটো তেনেকৈ পাৰি দিছে এইফালে বাইক বুলিয়ে নহয় আপুনি চাৰিচুকীয়া জিৰে ধুনীয়াকৈ এইফালে পাৰ কৰিব পাৰিব আৰু এই দলঙৰ ওপৰৰ পৰা ইয়াৰ অলপ ভিউটো দেখাই দিয়ে মই দলংখনৰ অলপ ভিউটো দেখাই দিছোঁ যিহেতু আৰু আৰু খুব বেছিদিন নহ'ব কম দিনৰ ভিতৰতে এইখনতো সমাপ্ত হ'ব কিন্তু দলংখন সমাপ্ত হ'লেও মানে কি ৰাস্তাৰ কামবিলাক থাকিব ৰাস্তাৰ কামবিলাক সম্পূৰ্ণ নোহোৱাকৈ দলংখনতো মুকলি কৰিব নোৱাৰিব কিন্তু ৰাস্তা কাম হোৱাৰ পিছত এইখন খুব কম দিনৰ ভিতৰতে দলংখন কমপ্লিট হ'ব আৰু এইখন বাঁহে বনাইছে দেখা পাইছে ইয়াৰ পৰা একদম ধুনীয়া এটা পৰিৱেশ ধুনীয়া এটা ভিউ এইফালে অলপ দেখাই দিয়া ভিউটো সি মজা লাগিছে মই দেখাইছোঁ আপোনালোকক এটা সুন্দৰ পৰিৱেশ এতিয়া আহিলে মন চোনবিলাক ভাল লাগে মানে এইবিলাক জেগা যদি আহোঁ নিজৰে মন চুনবিলাক ভাল লাগে এনেকৈ আহি থাকিলে বহুত ধুনীয়া লাগে আৰু এতিয়া আমি বৰ্তমান এইটো চাপৰি চাপৰিলে আহি আছোঁ সেইটো চাপৰি হয় আৰু চাপৰিটোৱে যিহেতু ৰাস্তা হ'ব আৰু ইয়াৰ পৰা দলংখন এয়া এইকেইটা পোষ্টৰ কাম বাকী আছেগৈ পোষ্টৰ ওপৰত যিটো ডেস্ক লেপ ডেস্ক্লেপৰ কাম এইকেইটাত বাকী আছে আৰু ধূলিটো বেছি এতিয়া আমি যদি ইয়াত আজি কাম কৰি থাকিলহেঁতেন কাম কৰি থকাৰ নেতো বৈধ ধূলি হ'ল তেতিয়া যিহেতু কামটো বন্ধৰ কাৰণে আমি ইয়াত ধূলিটো পোৱা নাই কাম যিহেতু বন্ধ আপোনালোকক মই প্ৰথমেই আৰম্ভণিতেই কৈছোঁ যিহেতু যি ইয়াত অঘটনটো হ'ল তাৰ কাৰণে ইয়াত কাম বন্ধ আৰু ইয়াৰ পৰা মই প্ৰথমেই কৈছোঁ ভিডিঅ'টো আৰম্ভ কৰোঁতে ইয়াৰ পৰা অলপ দেখাম বুলি কৈছোঁ মই যিহেতু ইয়াৰ পৰা অলপ দেখাই লৈছোঁ দেখুৱাৰ পিছত মই আপোনালোকক ৰাস্তাটো কাম কিমান হ'ল মই দেখাম তাৰপিছত সোৱণশিৰ ওপৰত কিমান কাম হ'ল মই আপোনালোকক সেয়া দেখাম সেয়া মই যিমান পাৰোঁ দেখাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ আৰু দেখাই যাম আৰু ইয়াৰ পৰা মই আপোনালোকক দেখাই দিছোঁ দলংখন দেখিছোঁ তালৈকে কাম কৰিলে ইয়াৰ পৰা সেইটো পোষ্টলৈকে মই যিহেতু ভিডিঅ'টো প্ৰথমেই কৈছিলোঁ যিটো সোতৰ নম্বৰ নহয় যিটো আমাৰ ষোল্ল নম্বৰ আৰু এইফালে পোন্ধৰ নম্বৰ যিটো পোন্ধৰ নম্বৰ প'ষ্ট তালৈকে যিহেতু ডেস্ক লেপ ঢালিলে তাৰ পৰা এইফালে ঢালিবলৈ আছে কাম কৰিবলৈ আছে আৰু এইফালে এইটো ফিনিচিং খুটা ইয়াতো যিহেতু কাম কৰি আছে দেখা পাইছে এইফালে কাম ওপৰত যিটো গাদাৰ গাদাৰ উঠাই কমপ্লিট কৰিলে পিয়াৰ কেবৰ ওপৰত গাদাৰ উঠাই শিশুলৈকে কমপ্লিট কৰিলে ইয়াত সম্পূৰ্ণ হৈ গ'ল গাদাৰ উঠাই যিহেতু ইয়াত সম্পূৰ্ণ কৰি দিলে আৰু এইফালে যিটো ৰাস্তা ৰাস্তাটো কাম কৰি আছে এই ৰাস্তাৰ যিটো কাম এই ৰাস্তা কামৰ ভিডিঅ'টো আপোনালোকে এইটো ভিডিঅ'ত নাপায় এইটো ভিডিঅ'টো বৰ্তমান বহুত দীঘল হৈ গৈছে ইয়াৰ নেক্সট ভিডিঅ'টোত ৰাস্তা ধুনীয়া কাম হ'ল মই নেক্সট ভিডিঅ'টো মই এতিয়া আপোনালোকক দেখাম তাৰপিছত যিটো সুবনশীৰ সুনশিৰ ওপৰত যিমান কাম হৈছে মই আপোনাক দেখাবলৈ চেষ্টা কৰিম আজিলৈ নমস্কাৰ আপোনালোকে যিহেতু খুব এদিন বা দুদিনৰ পাছতেই মই নেক্সট ভিডিঅ'টো দিম আপোনালোকে নেক্সট ভিডিঅ'টো ৰাস্তাটোৰ কিমান কাম হ'ল আপোনালোকে চাব পাৰিব আজিলৈ নমস্কাৰ